বহুত আগৰ পৰাই আছে মই আপোনালোকে যেতিয়া এই বিষয়ে মোক প্ৰশ্ন কৰিছিল শিক্ষামন্ত্ৰী থাকোঁতে মই তেতিয়াও উত্তৰ দিছিলোঁ যে বহুত নাবালক মেট্ৰিক পাছ নকৰা বহুত ব্যক্তিয়ে তেতিয়া শিক্ষকৰ চাকৰি পাইছিলে কিন্তু যি নহওক যিটো সময়ত আমি এই কথাবোৰ পাতিছিলোঁ সেই সময়ত মানুহবিলাক ইতিমধ্যে সাবালক হৈছিলে আৰু তেওঁলোকে তেওঁলোকৰ দৰিদ্ৰতা আৰু দুৰ্দশাৰ কথা আমাৰ আগত প্ৰকাশ কৰিছিলে তাৰ ভিত্তিত যিমানজনক পাৰা যায় নিয়ম নীতিৰ মাজেৰে আমি সহায় কৰি দিছিলোঁ কিন্তু গোচৰ এটা যিহেতু আছিল গোচৰৰ বিচাৰ চলিব আৰু দোষীসকল নিশ্চয় যি ধৰণৰ সন্মুখীন শাস্তিৰ সন্মুখীন হ'ব লাগে সন্মুখীন হ'ব এইটো তদন্ত নাই এইটো এইটো একেবাৰে স্পষ্ট আৰু চিধা কথা কিন্তু তদন্ত কৰিলে আমাৰ অসমীয়া যুৱক যুৱতীসকলকো জেলত লৈ যাব লাগে কাৰণে বস্তুটো অলপমান ঢিলা কৰা হয় কথাটো আপোনাৰ ভাই মোৰ ভতিজা সেইটো কাৰণে আমি অলপমান কম্প্ৰমাইজ কৰি চলিছোঁ নহ'লে নিয়ম মতে যোনে দিছে আৰু যোনে লৈছে আইনৰ চকু দুয়োটাই শাস্তি পায় সেইকাৰণে বহুত কথা আমি জানো বুজো কিন্তু চকুকেইটা মুজিবলগীয়া হয় বহুত আগৰ পৰাই আছে মই আপোনালোকে যেতিয়া এই বিষয়ে মোক প্ৰশ্ন কৰিছিল শিক্ষামন্ত্ৰী থাকোঁতে মই তেতিয়াও উত্তৰ দিছিলোঁ যে বহুত নাবালক মেট্ৰিক পাছ নকৰা বহুত ব্যক্তিয়ে তেতিয়া শিক্ষকৰ চাকৰি পাইছিলে কিন্তু যি নহওক যিটো সময়ত আমি এই কথাবোৰ পাতিছিলোঁ সেই সময়ত মানুহবিলাক ইতিমধ্যে সাবালক হৈছিলে আৰু তেওঁলোকে তেওঁলোকৰ দৰিদ্ৰতা আৰু দুৰ্দশাৰ কথা আমাৰ আগত প্ৰকাশ কৰিছিলে তাৰ ভিত্তিত যিমানজনক পাৰা যায় নিয়ম নীতিৰ মাজেৰে আমি সহায় কৰি দিছিলোঁ কিন্তু গোচৰ এটা যিহেতু আছিল গোচৰৰ বিচাৰ চলিব আৰু দোষীসকল নিশ্চয় যি ধৰণৰ সন্মুখীন শাস্তিৰ সন্মুখীন হ'ব লাগে সন্মুখীন হ'ব এইটো তদন্ত নাই এইটো এইটো একেবাৰে স্পষ্ট আৰু চিধা কথা কিন্তু তদন্ত কৰিলে আমাৰ অসমীয়া যুৱক যুৱতীসকলকো জেলত লৈ যাব লাগে কাৰণে বস্তুটো অলপমান ঢিলা কৰা হয় কথাটো আপোনাৰ ভাই মোৰ ভতিজা সেইটো কাৰণে আমি অলপমান কম্প্ৰমাইজ কৰি চলিছোঁ নহ'লে নিয়ম মতে যোনে দিছে আৰু যোনে লৈছে আইনৰ চকু দুয়োটাই শাস্তি পায় সেইকাৰণে বহুত কথা আমি জানো বুজো কিন্তু চকুকেইটা মুজিবলগীয়া হয়